তো নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধু বান্ধৱীসকল, যিহেতু অহাকাইলে অসম পুলিচৰ ছাব ইন্সপেক্টৰ আৰু লগতে অসম পুলিচৰ ABUB কনষ্টেবলৰ 2134টা পদৰ ৰিটেন টেষ্ট হ'ব। তো এইটো ভিডিঅ'ত আপোনালোকক সেই ৰিটেন টেষ্টত কি কি ডকুমেণ্ট নিব লাগিব, কি কি নিব নালাগে, সকলোবিলাকৰ ওপৰত মই এইটো ভিডিঅ'ত জনাই দিম। তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাই থাকিব। তো যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব, যিসকল বন্ধুবৰ্গই ৰিটেন টেষ্ট দিব অহা কাইলৈ, যদিহে ছাবস্ক্ৰাইব কৰা চেনেলতে ছাবস্ক্ৰাইব কৰিব। তো বন্ধু বান্ধৱীসকল, প্ৰথমে আপোনালোকক চাব পাৰে ইনষ্ট্ৰাকশ্যনখিনি দিয়ে আছে, আৰু ইয়াত মিনিমাম আপোনালোকে এঘণ্টা আগত চেণ্টাৰত পাব লাগিব, আপোনালোকৰ কথা এঘণ্টা আগত। আৰু ইয়াত কৈছে যে 20 মিনিটৰ আগত এক্সাম হলটো দুৱাৰবোৰ খোলা হ'ব, অ'পেন কৰা হ'ব এক্সাম হলৰ দৰ্জা। তাৰপিছত ইম্পৰ্টেণ্ট কথা, আপোনালোকে কি কি ডকুমেণ্ট নিব লাগিব। তো ডকুমেণ্ট নিব লাগিব আপোনালোকে আধাৰ কাৰ্ড, পাছপৰ্ট, ড্ৰাইভিং লাইচেন্স, পান কাৰ্ড এণ্ড ভোটাৰ আইডি কাৰ্ড, যিকোনো অৰিজিনেল এখন ডকুমেণ্ট নিব লাগিব যিটো আইডেণ্টি প্ৰুফৰ কাৰণে। আৰু লগতে আপোনালোকেতো এক্সাম দিবলৈ গ'লে এডমিট কাৰ্ড নিবই লাগিব, কম্পালচৰি এডমিট কাৰ্ডখন নিবই লাগিব। তো এইখিনি হৈছে আপোনালোকে আইডেণ্টি প্ৰুফৰ বাবে আপোনালোকৰ যিকোনো এখন ডকুমেণ্ট নিব লাগিব, আধাৰ কাৰ্ড, পান কাৰ্ড, পাছপৰ্ট ছাইজ, ড্ৰাইভিং লাইচেন্স, এই সকলোবিলাকৰ ভিতৰত যিকোনো এখন আপোনালোকে নিব লাগিব। আপোনালোকে ইয়াত যেতিয়া অৰ্মেছিত বা যিখন এনচাইচিত ফিলআপ কৰিব, ফিলআপ কৰোঁতে আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব লাগিব ব্লেক আৰু ব্লু বল পেণ্ট অনলি, ব্লেক আৰু ব্লু বল পেণ্ট অনলি ইউজ কৰিব লাগিব। আৰু লগতে আপোনালোকে ইয়াত চাব পাৰে মাস্ক পৰিধান কৰিব লাগিব, আৰু লগতে COVID-19 যি প্ৰটোকল মানি চলিব লাগিব। তো এইখিনিয়ে আছিল, আপোনালোকে এইখিনি লৈ যাব আৰু একো নিব নালাগে। তো আপোনালোকৰ যিকোনো এখন আইডেণ্টি প্ৰুফৰ বাবে ডকুমেণ্ট আৰু এডমিট কাৰ্ড, আপোনালোকে যিখিনি নিব লগা বস্তু গোটেইখিনি লৈ যাব। আপোনালোকক কৈ দিলোঁ, যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব, যদিহে ছাবস্ক্ৰাইব কৰে চেনেলটি ছাবস্ক্ৰাইব কৰিব। সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ অহা কাইলৈ এক্সামৰ বাবে। অল দ্য বেষ্ট, ভালকৈ এক্সাম দি ফালি দিবা।